কি কয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই মোৰ এইখন ভিডিঅ'ত তোমালোকৰ এডভান্স মেথছৰ যিখন ইলেক্ট্ৰিক প্ৰশ্নকাকতখন আছিলে আজি পৰীক্ষাটো হৈ গ'ল এই প্ৰশ্নকাকতখন মই মোৰ আজিৰ ভিডিঅ'টোৰ যোগেদি ছল্ভ কৰি দিবলৈ চেষ্টা কৰিম যিখিনি কুৱেশ্যন আছে ত' মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি কোনোবাই মোৰ চেনেলত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো প্ৰেছ কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ আৰু নতুন নতুন ভিডিঅ' তাবলৈ এতিয়া মই মূল ভিডিঅ'টো আৰম্ভ কৰিম মই মোৰ আজিৰ এইখন ভিডিঅ'ত আলোচনা কৰিম অকল এম চি কিউখিনি আৰু নেক্সট ভিডিঅ'ত মই দুই মাৰ্কৰ কুৱেশ্যনখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম এতিয়া মই প্ৰথমতে দেখাম এক নম্বৰত দহটা কুৱেশ্যন আছে দহটা কুৱেশ্যন এম চি কিউ টাইপৰ তাৰে এ নম্বৰ কুৱেশ্যন এই নম্বৰ কুৱেশ্যনৰ যোনটো মানে ইয়াতে চাৰিটাকৈ অপশ্যন দি আছে অপশ্যন নম্বৰ ওৱান ফ'ৰ্টি ফ'ৰ অপশ্যন নম্বৰ টু ফিফটি ছিক্স অপশ্যন নম্বৰ থ্ৰী ছিক্সটি এইট আৰু অপচন নম্বৰ ফ'ৰ হ'ব হাণ্ড্ৰেড কারেক্ট অপশন টু অপশন নম্বর টু ফিফটি সিক্স টু ইয়াতে কারেক্ট অপশন তারপর বি নম্বর কোয়েশন বি নম্বর কুয়েশনের কারেক্ট অপশন টু অপশন ওয়ান তারপর সি নম্বর কোয়েশন সি নম্বর কোয়েশনের কারেক্ট অপশন টু অপশন থ্রি তারপর ডি নম্বর কোয়েশন ডি নম্বর কোয়েশনের কারেক্ট অপশন টু হল অপশন ফোর তারপর ই নম্বর কুয়েশন ই নম্বর কুয়েশনের কারেক্ট অপশন টু অপশন ফোর তারপর এফ নম্বর কুয়েশন এফ নম্বৰ কুৱেশ্যনৰ কাৰেক্ট অপশ্যনটো অপশ্যন টু তাৰপিছত জি নম্বৰ কুৱেশ্যন জি নম্বৰ কুৱেশ্যনৰ কাৰেক্ট অপশ্যনটো অপশ্যন ফ'ৰ এইচ নম্বৰ কুৱেশ্যন এইচ নাম্বাৰ কুৱেশ্যনৰ কাৰেক্ট অপশ্যনটো অপশ্যন থ্ৰি আই নম্বৰ কুৱেশ্যনৰ কাৰেক্ট অপশ্যনটো অপশ্যন টু ৰুট অফাৰ থ্ৰী তাৰপিছত জে নম্বৰ কুৱেশ্যনৰ কাৰেক্ট অপশ্যনটো অপশ্যন ফ'ৰ তাৰপিছত দুই নম্বৰ কুৱেশ্যন দুই নম্বৰ কুৱেশ্যনখিনি মই নেক্সট ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু যোনবিলাক ছাত্ৰ ছাত্ৰী মানে বেলেগ বেলেগ মানে ইলেক্ট্ৰিক ছাবজেক্টখিনি আছিলে সেইখিনি মই চেষ্টা চল্ভ কৰিবলৈ চেষ্টা কৰিম যেনেকুৱা জিঅ'গ্ৰাফী এৰাবিক সাংস্কৃত এইখিনি মই মোৰ নেক্সট ভিডিঅ'ত যদি কাৰোবাৰ হিষ্ট্ৰি টো ইলেক্ট্ৰিক ছাবজেক্ট আছিলে তেতিয়াহ'লে মোৰ এখন ভিডিঅ' মই বনাইছিলোঁ আজি আবেলি তাত মোৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে মোৰ সেই ভিডিঅ'টোৰ লিংক মোৰ এইখন ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব তোমালোকে সেই ভিডিঅ'টো চাই তাৰ মোৰ হোৱাটছআপ নাম্বাৰটোলৈ তোমালোকে মোক যদি হিষ্ট্ৰি কাৰোবাৰ আছে হিষ্ট্ৰীৰ কুৱেশ্যনটো মোক পি ডি এফ হিচাপে চেণ্ড কৰি দিবা মই হিষ্ট্ৰীৰ কুৱেশ্যনৰ শ্বৰ্ট কুৱেশ্যনখিনি চল্ভ কৰি দিবলৈ চেষ্টা কৰিম থেংক ইউ